স্বাগতম জনাইছোঁ এম ডিজিটেল টেকন'লজি লৈ উদ্যপূৰ্ণতা আঁচনিৰ চৰম দুৰ্নীতি হৈছে আৰু বহুতেই বিভিন্ন ধৰণৰ কমেণ্ট কৰি থাকে যে অৰুণোদয় আঁচনিৰ দুৰ্নীতি হৈছে মই দুখীয়া মানুহ অৰুণোদয় আঁচনিৰ মই টকা লাভ নকৰোঁ কিন্তু যিসকলে দনী মানুহ আছে তেওঁলোকেহে টকা লাভ কৰি আছে আৰু যদি আপোনাৰ দৃষ্টিত এজন মানুহ দনি তথাপিও অৰুণোদয় আঁচনিৰ টকা লাভ কৰি আছে কেনেকৈ আপোনালোকে কমপ্লেইন কৰিব মই আপোনালোকক সেইটোও দেখাম আৰু ৰাজ্য চৰম দুৰ্নীতি সংঘটিত হৈছে আর এজন বিজেপি নেতাই হিন্দু মুছিলে হে পাব অরুণোদয় আসনি অবিহে সকলোখিনি তথ্য এই ভিডিঅটো দি দিম ভিডিঅটো সম্পূৰ্ণ সেৱালৈ চাই থাকিব আৰু নতুন হৈ থাকিলে প্লিজ এনেলটো চাবস্ক্ৰাইব কৰি কাষত বেল বেয়া আইকোন পেছ কৰি দিব অৰুণোদয় আঁচনিৰ চৰম দুর্নীতি বিজেপি নেতার বিরুদ্ধে চৰম দুৰ্নীতি অভিযুক্ত উত্থাপন হৈছে হিৰ হেন্দুৰ মুচিলেহে পাব অৰুণোদয় আঁচনি বিজেপি বুট কমিটিৰ সভাপতি শয়দেৱ নাথৰ এই ভাবুকি উত্থাপন হৈছে অৰিদ্ৰক বঞ্চিত কৰি দুৰ্নীতিৰে প্ৰস্তুত কৰিছে অৰুণোদয় আঁচনিৰ তালিকা আৰু কমলপুৰ সমষ্টিৰ বীৰ দত্ত পঞ্চায়তত দৰিদ্ৰ মহিলাৰ প্ৰতিবাদ কৰিছে আৰু মুখ্যমন্ত্ৰী মহোদয়ৰ হস্তক্ষেপ দাবী কৰি সাব্যস্ত কৰে এই প্ৰতিবাদ আৰু দৰিদ্ৰ বাবুকি দেখাই কৈছিলে যে হিৰৰ সেন্দুৰ মুচিলেহে পাব অৰুণোদয় আঁচনি আৰু আপোনাৰ দৃষ্টিক যদি আপোনাৰ ঘৰৰ ওচৰত বা আপোনাৰ দৃষ্টিত যে এজন ধনী মানুহে অৰুণোদয় আঁচনি লাভ কৰি আছে তেতিয়াহ'লে তাৰ বিৰুদ্ধে আপোনালোকে কেনেকৈ কমপ্লেইন কৰিব মই আপোনালোকক ষ্টেপ বাই ষ্টেপ এই ভিডিঅ'টোত দেখাই দি আছোঁ আৰু মই মোৰ ডিছক্ৰিপশ্যনত এটা লিংক দি দিছোঁ তাত ক্লিক কৰাৰ লগে লগে অৰুণোদয় আঁচনিৰ মেইন পেজত আহি যাব আহি যোৱাৰ লগে লগে আপোনালোকে প্ৰথমে দেখিবলৈ পাইছে ভিউ ষ্টেটাছ এইটো অপশ্যনত ক্লিক কৰি দিব আৰু এইটো অপশ্যনত ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ যিটো ডিষ্ট্ৰিক্ট আছে সেইটো চিধাকে যিটো চিন দেখিবলৈ পাইছে সেইটো চিনত আপোনালোকে ক্লিক কৰি দিব আৰু ক্লিক কৰি দিয়াৰ লগে লগে অলপ সময় আপোনালোকে ৱেইট কৰিব পিছতে এনেকৈ আহি যাব অৰুণোদয় আঁচনিৰ বেনিফিচিয়াৰী নাম্বাৰ দৰপনাৰ ডিষ্ট্ৰিত এই মানুহজন ধনী তেতিয়াহ'লে আপোনালোকে একেবাৰে

আৰু তিনি নম্বৰত যিটো অপশ্যন দেখিবলৈ পাইছে এইটো হৈছে ধনী মানুহৰ যিহেতু অৰুণোদয় আঁচনিত বান্ধি দিয়া হৈছে দুই লাখ টকাৰ তলত যিসকল মানুহে টকা লাভ কৰি আছে তেওঁলোকে দুখীয়া কিন্তু ইয়াত কোৱা হৈছে দুই লাখ টকাৰ ওপৰতহে ইনকাম কৰে যদি আপোনালোকে এইটো দিব বিচাৰে তেতিয়াহ'লে এইটো টিক মাৰ্ক লগাই দিব আৰু এনেকৈ আপোনালোকে গোটেইখিনি পঢ়ি চাব গোটেইখিনি আপোনালোকে যোনটো যোনটো দিব বিচাৰে সেইখিনিত আপোনালোকে ক্লিক কৰিব ইয়াত একো ডকুমেণ্টছ আপলোড কৰিব নালাগে আপোনালোকে ডাইৰেক্ট ছাবমিট কমপ্লেইন অপশ্যনত ক্লিক কৰি দিব ক্লিক কৰি লগে লগে গোটেইখিনি তেওঁৰ পুনৰ ভেৰিফাই হ'ব আৰু তেওঁ যদি এজন আঁচনিৰ যোগ্য হিতাধিকাৰী নহয় তেতিয়াহ'লে তেওঁলোকৰ নাম অৰুণোদয় আঁচনিৰ তালিকাৰ পৰা কৰ্তন কৰি দিব আৰু এনেকে আপোনালোকে কমপ্লেইন কৰিব পাৰে আৰু আপোনালোকক সৰু এটা ৰিকুৱেষ্ট কৰিছো ভিডিঅ'টো শ্বেয়াৰ কৰি দিব যাতে যিসকল মানুহে নাজানে তেওঁলোকেও জানিব পাৰে